আর কেনেকে কেনেকে প্রসেসিং বিলাক দেখাম, কেনেকে চলাই কেনেকে নচলাই। আর ও ভয় লাগিছিল, উল্টি যাব উঠছিল গাড়ি। তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আশা কৰিছোঁ আপোনালোকৰ খবৰ সকলোৰে নিশ্চয় ভাল। আৰু মই আপোনালোকক আজি লৈ যাই আছোঁ পলাশবাৰী সমষ্টিৰ অন্তৰ্গত গৰুবলধাত। আৰু গৰুবলধাত গৈ আছোঁ, আপোনালোকক এখন গাড়ী চলাম বুলি আজি গৈ আছোঁ। আৰু গাড়ীখন সফল নাম হ'ল ফকলেন। গাড়ীখনত কেনেকৈ চলায় কেনেকৈ নচলায় তো চব প্ৰচেচিং দেখাওঁ। আৰু ই আছে মোৰ লগত, পিকু বান্দৰ আছে, ইয়াকো লৈ যাওঁ। আৰু লৈ যাই পিনে আপোনালোকক দেখাম আৰু প্ৰচেছখিনি, অল প্ৰচেছ দেখাম। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিছিলোঁ। না কি কোৱা গাইজ, ইয়া টাইম হৈছে কিমান হৈছেগৈ দেখাই নাপায় নেকি, 10:22 আৰু ৰাতিপুৱা 10:22 হৈছে। এতিয়া যাওঁ আমি, তো যাওঁ যো ভাই। আৰু মোৰ যাই গাড়ী চলাই হৈ থ'ব ভাই, ইফালে মই মৰাঙৰটো ফেলে থাকে গাঁৱত। আৰু আপোনালোকক লৈ যাওঁ, সি ৰখি আছে চকত, তাৰলৈকে লৈ যাওঁ নাকি। আৰু যাৰ নাম কৈছিলোঁ ধ্ৰুৱ ভাই, আৰু ধ্ৰুৱ ভাইক লগ পালোঁ। আৰু আমি গৈ আছোঁ, আৰু আপোনালোকক নেদেখালোঁ, লগ পোৱাখিনি আঁকি আনে ডাইৰেক্ট গৈ আছোঁ আপোনালোকক। আৰু কি ধুনীয়া সুন্দৰ পৰিৱেশ, এবাৰ চাই লওক, চাওক কি কি ক'ব আৰু। ৰাস্তা চাস্তা বেয়া আছে, বাইক কেইখন আধা ৰাস্তাতে থৈ পিনে অলপ খোজকাঢ়ি আছোঁ আৰু অলপ পৰিৱেশটো চাই আছোঁ। আৰু মই এইখিনি মানে ঠাই, যিখিনি ঠাইত আহিম বুলি কৈছিলোঁ সেইখিনি ঠাই আহি পালোঁ। আৰু ইফালে পুৰা নদীৰ ছাইড, পুৰা কিনাৰাবিলাক চাই লওক, মাজত দ্বীপ আছে, এইটো নদী দ্বীপ। আৰু এইটো ৰাস্তাটো বৰ্তমান কাৰ্যকাম মানে চলি আছে, আৰু বাকীবিলাক বন্ধু বহি আছে তাতে। আৰু আপোনালোকৰ মেচিনটো মানে গাড়ীখনৰ কথা কৈছিলোঁ ন, তাত লৈ যাই আছোঁ আৰু দেখাম আপোনালোকক। তো ভিডিঅ'টো চাই থাকিব। আৰু এইখনে হ'ল গাড়ীখন, আৰু আপোনালোকক দেখাম আৰু কেনেকৈ কেনেকৈ প্ৰচেচিংবিলাক দেখাম, কেনেকৈ চলায় কেনেকৈ নচলায়। আৰু ইয়াত এনেই ডিজেল ধৰে না, কিমান টেংকিত ডিজেল ভাই? 360 লিটাৰ কেপাচিটি টেংকি। ফকলেন গাড়ীখন নাম ফকলেন, আৰু হুণ্ডাই কোম্পানী, হুণ্ডাই 215 মডেল। আৰু ইয়াৰ চি চিছ কিমান মান থাকে? 220 কুইণ্টল, 220 কুইণ্টল হ'ব, 22 কুইণ্টল, 22 কুইণ্টল ওয়েট, ওয়েটটো হ'ব 22 কুইণ্টল। বাইশ টন আছে, ওজনটো 22 টন আছে। আৰু ইফালে চাওক পুৰা নদী, ইয়াতো আপোনালোকক এটা ড্ৰোন শ্বট দেখাই দিম সৰু সুৰা। আৰু গাড়ীখনৰ ভিতৰত অল প্ৰচেচিংখিনি দেখাই দিম, কি কি কৰে কি কি নকৰে। তো ষ্টাৰ্ট কৰে কেনেকৈ, ফাৰ্ষ্ট টাইমৰ পৰা গোটেই দেখাই দিম। আৰু এই মকামৰ লাগি মানে এইখিনি ঠাইৰ লাগি মানে কেনেকৈ আহি পালি, আৰু মোৰ নাম আৰু ইয়াৰ নাম একে নাম হয় ধ্ৰুৱ ধ্ৰুৱ, কিন্তু কাম বেলেগ বেলেগ হয়, দুয়োটাৰে কাম বেলেগ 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 হয়। আৰু গাড়ীখন, আৰু গাড়ীখন দেখাম আপোনালোকক মানে দেখাওঁ মানে ফাৰ্ষ্ট টাইম কি কৰিব লাগিব, কি কৰিব নালাগিব। তো ফাৰ্ষ্ট টাইম প্ৰচেছটো দেখাইছোঁ, আমি চাবি অন কৰিলোঁ ফাৰ্ষ্ট টাইম, চাবি অন আছে, ষ্টাৰ্ট হৈ গ'ল। 5-3 মিনিটমান আমি থাকিম এতিয়া, 3 মিনিট মানে অপেক্ষা কৰিব লাগিব গাড়ীখন মানে মানে ইঞ্জিনটো অলপ চালু হ'বৰ কাৰণে, মোবিলটো উঠিবৰ কাৰণে, তাৰ কাৰণে অলপমান থাকিব লাগিব। তো গাড়ীখন এইখনে চাওক, মিটাৰ অত্যন্ত জরুরি, যেটো বস্তু নহাকে নচলিব, মানে একো গম পোৱা নাযায় অপারেটরে, এইটো অপারেটরে অপারেটিং কৰিব, সকলে চাই লব। 3 মিনিটমান হল চাগে, নহয় আমি চলাই দেখুৱাইছো এতিয়া। তো গাড়ীখন আপোনালোকে বহুত মাহাত্মপূর্ণ, মানে কি আপোনালোকৰ যদি কিবা আশা বা সপোন আছে এনেকুৱা গাড়ী চলাবৰ বা কাম কৰিব খাবৰ কাৰণে, তো এইখিনি আপোনালোকে প্ৰচেছটো ইয়াতে মানে চাই পিনে আপোনালোকে ধুনীয়াকৈ শিকিব পাৰিব। আৰু তাৰ কাৰণে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব গাইজ। আমি এতিয়া চলাম গাড়ীখন, অলপ অসুবিধা হৈছে, উঠি দিবা নেকি? আচ্ছা বাৰু, তো গাড়ীখন চলাই দিওঁ। লিভাৰ হয়, এইডাল লিভাৰ,
ট্র্যাক মোটরৰ এটো সেন সিস্টেম গাড়ী হয় কোন কোন সকা না থাকে ইয়া এটো সেন সিস্টেম হয় পিছত আছে আমাৰ মেচিন আছে বাকেট ব্রেকার বাকেট ব্রেকার এটো বাকেট কয় এটো যেটো ঠান্ডা হয় আৰু বাকি বেকা লাইন তো আছে আমাৰ ইয়াত বাকি এই কাটিং চলি আছে আমি আজি কাম নকৰো কাৰণ আমাৰ অলপ অসুবিধা হৈছে কাম কৰা যেতিয়া বৰষুণ হৈ আছে আমি ইয়াত কাম কৰি আছো ইয়াত মোটামুটি মাটি খান্দি আছো ঠাইটো উলিয়াই দিছো আমি মাটিটো লৈ যাই আছো ৰাস্তাত পেলাই আছো মাস এনেকৈ আৰম্ভ আমাৰ এই মেচিনৰ কাম সদায় আজি বুলি হয় আৰু ধ্ৰুৱ আহিছে ভাল লাগিছে মোৰ নাম ধ্ৰুৱই হয় ইয়াত কাটি দেখুৱাইছে আপোনালোকক চাওক গাইজ মানে কাটি দিয়ে যে আপোনালোকৰ এই কৰে গাড়ি কমসে কম হুরা অটো গাড়ি যদি তিন চাকিয়া অটো গাড়ি হয় মানে একবার বা দুইবার তে ফুল হয় না নাই অটো গাড়ি হলে তো একবার ফুলকে দিবই নয় ওখানে দিবই নয় দিবই নয় না কোন আরে একবার দিন মোটামুটি ইয়া এক্সএম এর উপর মাল উঠে মোটামুটি দিয়াই বলেরো এবিলা বলে দুই বাকে দিলে পুরো ফুল হয়ে যায় আর বাকি এটা ধ্রুব চালাবো বলো ধ্রুব চালাবো বড় আছে গাইস মই একবার ট্রাই করি চাও একবার মই ট্রাই করি চাও কেনকা লাগে তো ফার্স্ট টাইম আমি প্রসেসিং এনে দেখা দিব ই মই শিখাই দিব কেনেকে চলাব লাগে কেনেকে না লাগে তো তো ফার্স্ট কোড কিবা লাগে ইয়াতে কিবা না এটা দিব না লাগে একো না লাগে জাস্ট লকটো উঠাই লওয়া হয় এটো লকটো উঠাই লওয়া ইতো হয় তার পিছত ইতিয়া অটোমেটিক লিভার লিভার কেটা ইউজ করলে হল ফার্স্ট টাইম Pas. Dutu no meter hoy olop tu jabo ni hoy desu. Ulti jabo gari emma kori moy na. Na ulti jake chalabo na lage baru. Pas jikini para solai dia. Lahe. Pas. ধুনীয়া লাগছে ভাল বহুত ভাল গাইজ মানে দ্ৰোণখন যেনেকৈ মই উৰালে মানে বহুত লাহে লাহে মানে আঙুলিকেইটা দি কাম কৰিব লাগে না এইখন গাড়ীয়ে মানে বহুত হাৰ্ডলি হয় লাহে লাহে কৰিব লাগিব মনটো ভয় লাগিছিল উল্টি যাব উঠিছিল গাড়ী এই দেখাই দিব আৰু পুৰা ধুনীয়া এইখিনিয়ে তো ভিডিওটো চাই কেনেকুৱা লাগে এটা আপোনালোকে ক'ব কমেণ্ট কৰি জনাব আৰু কিবা যদি সুধিব লগা আছে কমেণ্ট কৰি সুধিব পাৰিব মই গোটেইখিনি আপোনালোকক ইনফৰ্মেশ্যন বা দি দিম আৰু বৰ্তমান আপোনালোকক ড্ৰোন শ্বটৰ এটা মনোমোহক দৃশ্য এটা আনন্দ লওক তেতিয়াহ'লে দেখাই আছোঁ না কি কোৱা গাইজ নিশ্চয় আৰু সুৰজিৎ ভাই ইয়াৰে হয় আৰু সুৰজিৎ ভাইহঁতৰ ঘৰতো যাম একবাৰ আৰু খবৰ চবলো না কি ভাই একো নকয় আৰু আমাৰ বেঙা চানা না আমাৰ ইয়াৰে মানুহ মাংস খুৱাব বোলে সুৰজিতে মাংস খুৱাব গাইজ আৰু তামোল তামোল লগত তামোল গাড়িখান চলালো নহয় ইয়াতে আৰু এইবিলাক কি ধুনীয়া নদীৰ সুন্দৰ পৰিৱেশ আৰু প্ৰাকৃতিক সৌন্দৰ্য মানে পাহাৰ পুৰা চাওক পাহাৰ পাহাৰ আৰু বাকী কেইজন আগত গৈছে এইকেইজন আৰু গাড়ীখন এনে একবাৰ চলাই দেখালোঁ এনেকৈ আহিলোঁ আৰু এইটো ৰাস্তাটো মানে হৈ আছে নতুনকৈ আৰু ৰাস্তাটো দেখাই পাইছে মানে আৰু ৰাস্তাটো দেখাই নতুনকৈ হৈ আছে মানে ৰাস্তা কাম কৰি আছে ইয়াত চলি আছে আৰু আপোনালোকক এক্সপ্ল'ৰ কৰি দেখাম আৰু এইটো ৰাস্তা কহেদি ওলায় কহেদি নোলায় আপোনালোক ফুল ইনফৰ্মেশ্যন ডিটেইলছ দি দিম আৰু যদি গাড়ীখনৰ বিষয়ে কিবা সুধিব লগা আছে তেওঁ সুধিব পাৰিব তো মই ডিটেইলছটো দি দিম আপোনালোকক কমেণ্ট কৰিব ভালকৈ মানে এনেই এনেকুৱা ফুৰিব আহিছিলোঁ এনেকৈ ভক্ত বনাই দিলোঁ আমি আৰু
আৰু ভিডিঅটো ইমানতে হেক কৰিম বুলি ভাবিছো আৰু ৰাস্তাটো বেয়া তেতিয়া হলে নেক্সট ব্লগত লগ পাম না কি কোৱা গাইছ